আপোনাৰ বাৰু পান কাৰ্ডখন সক্ৰিয় হৈ আছেনে? কিয়নো দেশত ইতিমধ্যে 11.50 কোটি পান কাৰ্ড বাতিল কৰা হৈছে। 11.50 কোটি পেন কাৰ্ড বাতিল কৰা হৈছে যিসকলে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰা নাছিল। পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক নকৰা 11.50 কোটি পান কাৰ্ড এতিয়া বাতিল কৰি দিয়া হৈছে। চৰকাৰে বাতিল কৰি দিছে এই পান কাৰ্ডসমূহ। অন্তিম তাৰিখ দিছিল পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিবৰ বাবে 30 জুন, আৰু 30 জুনৰ পূৰ্বে যিসকলে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰা নাছিল সেইসকলৰ পান কাৰ্ডখন বাতিল কৰি দিয়া হৈছে। চৰকাৰে বাতিল কৰি দিছে আৰু 11.50 কোটি পান কাৰ্ড ইতিমধ্যে বাতিল কৰা হৈছে। চৰকাৰৰ তৰফৰ পৰা চৰকাৰে বাতিল কৰি দিছে 11.50 কোটিখনকৈ পান কাৰ্ড। সবিস্তাৰে এই মুহূৰ্তলৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে। আমি জনাইছোঁ দৰ্শকসকলক যে আপোনাৰ পান কাৰ্ডখন সক্ৰিয় হৈ আছেনে নাই, কিয়নো দেশত বাতিল হৈছে 11.50 কোটি পান কাৰ্ড। আৰু আধাৰ কাৰ্ডৰ সৈতে লিংক নথকা পান কাৰ্ড বাতিল কৰি দিয়া হৈছে। ভাৰতত মুঠ 70.24 কোটি লোকৰ পান কাৰ্ড আছে, আৰু তাৰে 57.25 কোটি লোকে আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিছে পান কাৰ্ড। আৰু আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড সংযুক্ত কৰাৰ অন্তিম তাৰিখ আছিল 30 জুন, আৰু যিসকলে পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰা নাছিল তেওঁলোকৰ পান কাৰ্ড বাতিল কৰিছে চৰকাৰে। আৰু RTIৰ তথ্যত পোহৰলৈ আহিছে এই কথা। আমি পুনৰবাৰ জনাইছোঁ যে বাতিল কৰা হৈছে 11.50 কোটি পান কাৰ্ড। আপোনাৰ পান কাৰ্ডখন কেনে আছে, সক্ৰিয় হৈ আছেনে নাই, আপুনি লিংক কৰিছিল নে নাই কৰা, যদি নাই কৰা তেন্তে আপোনাৰ পান কাৰ্ডখনো বাতিল কৰি দিয়া হৈছে, চৰকাৰে বাতিল কৰি দিছে। যিসকলে আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ডখন লিংক কৰা নাছিল তেওঁলোকৰ পান কাৰ্ড বাতিল কৰিছে চৰকাৰে। ভাৰতত মুঠ 70.24 কোটি লোকৰ পান কাৰ্ড আছে, আৰু পান কাৰ্ড সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ নথিপত্ৰ। বিভিন্ন কামত পান কাৰ্ড ব্যৱহাৰ হয়, প্ৰয়োজন হয় বিভিন্ন কামত, আৰু চৰকাৰে নিৰ্দেশনা দিছিলে পান কাৰ্ডৰ ব্যৱহাৰকাৰীসকলক নিৰ্দেশনা দিছিল যে আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব লাগিব পান কাৰ্ড। যিসকলে লিংক কৰা নাছিল তেওঁলোকৰ পান কাৰ্ড বাতিল কৰি দিয়া হৈছে। 57.25 কোটি লোকে আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিছে পান কাৰ্ড, আৰু 11.50 কোটি লোকে বাতিল আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা নাছিলে পান কাৰ্ডখন, আৰু সেইসকল লোকৰ পান কাৰ্ডখন বাতিল কৰি দিয়া হৈছে। ভাৰতত মোক 70.24 কোটি লোকৰ পান কাৰ্ড আছে, আৰু তাৰে 57.25 কোটি লোকে আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড লিংক কৰিছে, আৰু যিসকলে লিংক কৰা নাছিল সেইসকলৰ সংখ্যা হৈছে 11.50 কোটি, আৰু 11.50 কোটি লোকৰ পান কাৰ্ড ইতিমধ্যে চৰকাৰে বাতিল কৰি দিছে। আৰু RTIয়ে সদৰি কৰিছে এই কথা, বাতিল হৈছে, ইতিমধ্যে চৰকাৰে বাতিল কৰি দিছে 11.50 কোটি লোকৰ পান কাৰ্ড। আপুনি যদি কৰা নাছিলে, লিংক কৰা নাছিলে আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ পান কাৰ্ডখন, তেন্তে আপোনাৰ পান কাৰ্ডখনো নিষ্ক্ৰিয় কৰিছে, অৰ্থাৎ বাতিল কৰি দিছে চৰকাৰে।